হেল্ল' ৰিৱান ভাল আপোনালোকৰ অকণ মানে ভিডিঅ' এটা লৈ আকৌ আহিছোঁ দেই আপোনালোকৰ ওচৰত বাৰ ফেনখন পিছফালে ঘূৰি আছে দেখিছে আপোনালোকে কিন্তু ফেনখন যদি চলি থাকে ভিডিঅ'টোত হৰ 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 কিবা এটা চাউণ্ড হৈ থাকিব সেইবাবে অফ কৰি দিলোঁ গৰমতে এনেদৰে ভিডিঅ' বনাই আছোঁ মই মানে এনেকুৱা এটা কথা ক'বলৈ লৈছোঁ যিটো বহুত দুখ লগা মোৰ বাবে দুখ লগা আপোনালোকৰ বাবে বা হয়নে নাই নাজানো আমাৰ ঘৰৰ চোতালোতে এজোপা ফুলগছ আছে ফুলগছজোপাত কপৌ চৰাই এহালে সুন্দৰকৈ বাঁহ সাজিছে আৰু বাঁহ সজাৰ কিছুদিন পিছত সিহঁতে কণী পাৰিছে ইমান ভাল লাগিছে কণীৰ পৰা কণী পাৰি পেলাই এটাৰ এটাই যদি খাদ্য খাবলৈ যায় আনটোৱেই ৰৈ থাকে আৰু আনটো যদি আহি বাঁহখনত সোমাই আকৌ বাঁহত থকাটোৱে খাদ্য খাবলৈ ওলাই যায় মই মাজে মাজে চাউল ছটিয়াই দিওঁ সিহঁতক খাবলৈ খায় আৰু কেতিয়াবা ভয় কৰিব বুলি ওচৰত নাথাকোঁ ও ও ওচৰত থাকিলে সিহঁতে ভয় কৰে আৰু সিহঁতে মানুহকে বেছি ভয় কৰে কাৰণ সিহঁতৰ বাবে বিপদজনক হ'ল মানুহে হয় নহয় সকলো মানুহে পক্ষী মৰম নকৰে নহয় কিছুমানে আকৌ মাৰি পেলাই ধৰি খায় হয় নহয় ধৰি পেলাই মাৰে আগতে তাৰপিছত ধৰি বাচি গুটি সুন্দৰকৈ খায় সেইবাবে পক্ষীয়ে সেইবোৰ কথা জানে দেখে সিহঁতে যদিও ক'ব নোৱাৰে সিহঁতৰ ভাষা যদিও আমি বুজি নাপাওঁ কিন্তু সিহঁতৰ যিবোৰ দেখি আহিছে সিহঁতে সেইবোৰ দেখিয়ে সিহঁতে অনুভৱ কৰে কোনবোৰ মানুহ কেনেকুৱা জানে সিহঁতে তাৰপিছত কি হ'ল সেয়া কণী পাৰিছে এটাৰ পিছত এটাই ৰৈ থাকে সুন্দৰকৈ মই ভাবিছোঁ আৰু পোৱালি জগিব এমাহমান পিছত এদিন মই সন্ধিয়া ছয়মান বজাত কপৌশাল সোমাইছে সকলো সময়ত চাই নাথাকোঁ সন্ধিয়া সোমাইছে নে নাই চালোঁ সোমাইছে এটা কপৌ সোমাইছে সিহঁতৰ আকৌ এটা লক্ষণ কি যেতিয়া কণী পাৰে দুইটা কপৌ ৰৈ নাথাকে বাঁহখনত এটা থাকে আৰু গছৰ আনটো ডালত এটা ৰৈ থাকে যেনেদৰে কপৌশাল আছে মই ঘৰ ওচৰৰে দোকানত গ'লোঁ মানে ঘৰৰ কিছুমান সৰু সৰু বস্তু লাগে সেইবাবে ক'লোঁ সোনকালে আহিম বুলি ক'লোঁ যদিও অকণমান দেৰি হ'ল ৰাতি আঠমান বাজিলে মানে আঠ বাজিছে চাগে বা অকণমান পাঁচ দহ মিনিট পাৰ হৈ গৈছে এনেকুৱা হৈছে তেতিয়া মই যোৱা সময়ত কপৌশাল চাই গৈছিলোঁ ঘৰৰ চোতালতে যিহেতু আৰু আহ আহি পেলাইও কপৌশাল আছেনে নাই চাবলৈ ওচৰলৈ যাওঁতেই তলত দেখা পালোঁ কপৌ এটা পৰি আছে তাৰপিছত মই ল'ৰাই চালোঁ যে কপৌটো তৎ নাই যেন কপৌটো মৰিছে তাৰ জীৱটো আৰু নাই ইমান বেয়া লাগিছে নহয় তাৰপিছত গছৰ আনটো ডালত যে ৰৈ আছিল মতা কপৌটো সেইটো চালোঁ সেইটোও নুগছৰ ডালত নাই তেতিয়া মোৰ আৰু বুজিবলৈ বাকী নাথাকিল কিয়নো হাতেৰে লগ পায় মই নথকাৰ চাঞ্চ লৈয়ে আমাৰ ঘৰখনত তেতিয়া কোনোৱে নাছিল চাঞ্চ লৈয়ে কোনোবাই আহি পেলাই মতা কোবটো ধৰিলে আৰু এইটো হয়তো দৌৰ মাৰোঁতে পৰি গ'ল এনেকুৱা মই এটা অনুভৱ কৰিছোঁ হয়তো সেইখিনি সময়তে মই আহি ওলালোহি সেইবাবে কুকুৰটো পৰি গ'ল আৰু মই আহ মোৰ সন্মুখত এইবোৰ কাণ্ড কৰিবৰ বাবে আমাৰ ঘৰৰ ওচৰে পাজৰে কাৰো সাহস নাই মই নথকাতে